खना खनला गामी ओनसोलफोराव दं दाबोनो खोमसि फोथायनाय आरो बे खोमसि फोथायनायजोंनो गिख्रंथाव जाथाय जानायफोरखौ जोङो नुनो मोनबोदों आरो समाजाव आरो रायजोआव बेबादि गिख्रंथाव बुथारनायनि खामानिफोरखौ जोङो गामि ओनसोलनि रायजो राजाफोरनि सिङाव जाथाय जानायफोरखौ सोमजिनायखौ जों नुनो मोनदों थिग बेबादिनो दिनै बे खोमसि फोथायनायखौनो लानानै थांनाय मोनानि 9:45 चिरां जिल्ला रौनिखाता थानानि सिङाव थानाय खुमगुरि गामिनि थागिबि बाले मार्दि मुंनि सासे 60 बोसोर बैसो जानाय बुरै आइजोखौ दायना साजायनानै बुथारनायखौ खोनानो मोन्दों बे जाथायखौनो लानानै गामि ओनसोलाव दुंहाव थासारि सोमजिनायखौ फोरमायदों गामिनि थागिबिफ्रा बे जाथायखौनो खौरां मोननाय लोगो लोगोनो रौनिखाता पुलिस थानानि अ.सि. बिथाङा गावनि हान्जाखौ लानानै जाथाय सोमजिनाय जायगायाव सौहैयो आरो गोथै देहाखौ रौनिखाता पुलिस थानासिम लाबोयो ৰাতিপুৱা আমি 9:30 বজাত খবৰ পালোঁ যে খংগুৰি গাঁও এতিয়া আমাৰ ৰৌনিখাতা এৰিয়াত এজনী মাইকী মানুহ মাৰ্ডাৰ হৈছে এতিয়া আমি খবৰ পাই পেলাই আহিলোঁ আহি পেলাই গম পালোঁ বালে মাৰ্ডি বয়স প্ৰায় 60 বছৰ মানুহজনী যোৱা ৰাতি প্ৰায় 9:00 বজাত মানে মৃত্যু অৱস্থাত চকুত আঘাত আছে ইয়াতো খুব ভাল লাগা গালত মূৰত তে মৃত্যু অৱস্থাত পৰি আছে আমি সৎপোষ কৰি গম পালোঁ যে যোৱাকালি তাৰ ঘৰত হাজবেণ্ড আৰু ৱাইফে থাকে কালি হাজবেণ্ডেও সন্ধিয়া মানে সন্ধিয়া মানত ঘৰৰ পৰা গৰু চৰু হেৰি কৰি পেলাই প্ৰত্যেকৰ ঘৰলৈ গুচি গৈছিলে ঠিক ৰাতি 9:30 বজাত যদি ঘৰত আহি পায় এই ঘৰৰ চোতালত মৃত্যু অৱস্থাত পায় বুলি মানে মৃত্য মানে গিৰিয়েকে ধৰে এই ডাইনী হত্যা কিবা সন্দেহ তেনেকুৱা কৰা হৈছে নাই এতিয়া আমি তেনেকৈ ভবা নাই তদন্ত চলি আছে এইটো আমি তদন্তৰ পিছতে ক'ব পাৰিম दा बे जाथाया मानो आरो माब्रै जामारखो आरो माब्रै जानो मोनखो बेखौ संदानगासिनो दं होननानै खौरांगिरिनि सिङाव फोरमायदों अ.सि. बिथाङा जाथायखौ सोराङाव लाबोनो थाखाय पुलिसा गोख्रों नायबिजिरगोन आरो दासिमावबो गुबै दायनिगिरिखौ रावखौबो हमनो मोनाखै होननानैबो फोरमायबावदों थैनाय सुबुंनि गोथै देहाखौ पस्टमर्टम खालामनो थाखाय देहा फाहामसालिसिम लांनाय जाबाय होननानै फोरमायबावदों লোকে এই বুঢ়াজন আৰু তেওঁৰ ল'ৰা আৰু তেওঁৰ ভাই যিটো বাজুন আৰু লক্ষণ কিস্কু আৰু কাৰ্তিক আৰু এই চুণ্ডা এওঁলোকে চাৰিজনে কিবা পুলিচে হৈ যায় এই বুঢ়ীজনক মাৰিছে কিয় মাৰিব পাৰে অনুমানিক মই অনুমানিক ডাইনিছ কাৰণ কিয় এই কাৰ্তিকৰ বুঢ়ীজন আজি অনুমান 1.5 মাহমান মাত্ৰ অকল হৈছে মৰাটো সেই সন্দেহত আৰু তেওঁৰ কাৰ্তিকৰ ল'ৰা দুটা আছে এওঁলোকে মানে প্ৰায়ে বেমাৰ হৈ থাকে মানে মই নাজানো তথাপি যিটো মানুহবিলাক মোৰ ওচৰত কয় সেই কথাটো মানে আপোনালোকক অৱগত কৰিছোঁ সেইকাৰণে এওঁলোকে কিবা এটা পলিচি লৈ তেওঁলোকে পাতি খাই এইটো বেলেগৰ দ্বাৰাই অনুমান বেলেগৰ দ্বাৰাই সিহঁতে নিজে মৰা নাই যদিও বেলেগৰ দ্বাৰাই মাৰিব দিছে মোৰ অনুমান সেইখিনি ডাইনী সন্দেহ হয় গাঁৱৰ তিনিটামান গাঁও ভাগ কৰা